আছলাম আলিকম নমস্কাৰ মই শ্বাহিদ আপুনি চাই আছে দা ইউনিক অসমীয়া আপোনালোকে হয়তো ইতিমধ্যে গম পাইছে যে পি জি টিৰ টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ চৈধ্যশ চৌব্বিছটা পোষ্টৰ যি টেট হ'ব সেই টেটত এখন ডাঙৰ এডভাৰটাইজমেণ্ট দিছে আৰু এডভাৰ্টাইজমেণ্টৰ দুই নম্বৰ পইণ্ট এটা আছিলে এই দুই নম্বৰ পইণ্ট লৈ বহুতৰ মাজত আঁৱাৰ সৃষ্টি হৈছে কনফিউজনৰ সৃষ্টি হৈছে ছ' এই দুই নম্বৰ পইণ্টটোত কি কোৱা হৈছে যিটো কণ্ডিশ্যনছ অফ ৰিক্ৰুইটমেণ্ট তাৰ দুই নম্বৰ পইণ্টত কি কোৱা হৈছে এই বিষয়ে মই আজিৰ এইটো ভিডিঅ'ত সবিশেষ আপোনালোকৰ সৈতে আলোচনা কৰিম আশা কৰিম যাতে আপোনালোকে এইটো ভিডিঅ' চোৱাৰ পিছত এই দুই নম্বৰ পইণ্টত কি কৈছে সেই বিষয়ে আপোনাৰ সকলো মনত উদয় হোৱা প্ৰশ্নৰ অৱসান ঘটিব গতিকে সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভণিতে মই আপোনালোকক এই দুই নম্বৰ পইণ্টটো আপোনালোকৰ সৈতে দি ডিছকাছ কৰিম লগতে এই গোটেই এডভাৰটাইজমেণ্টটো ইতিমধ্যে মই ডিছকাশ্যন কৰি থৈ দিছোঁ চ' সেইটো ভিডিঅ' মোৰ চেনেলত পাব আপোনালোকে গৈ সেইটো চাব পৰা নাইবা ডেছক্ৰিপশ্যন বক্সতো লিংক দি দিম নাইবা আই বাটনতো আপোনালোকে লিংকটো পাই যাব চ' এতিয়া হওক দুই নম্বৰ পইণ্টটো চাই লওঁ দ্য কেণ্ডিডেট চেল হাভ টু ৰিড দ্য চেম ছাবজেক্ট এজ ওৱান অফ দ্য ছাবজেক্টছ ইন ডিগ্ৰী লেভেল অৰ্থাৎ পি জি টিৰ কাৰণে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় গম পায় যে আপোনালোকৰ বি এড ডিগ্ৰী থকাৰ লগতে আপোনাৰ মাষ্টাৰ ডিগ্ৰী থকাটো জৰুৰী আৰু এই মাষ্টাৰ ডিগ্ৰী কি ছাবজেক্ট থাকিব বি এ বি এ বি এছ চি বি কমত কি ছাবজেক্ট আছিল এই বিষয়ে বহুতৰ মাজত প্ৰশ্ন হৈছে চ' আপোনালোকে নিশ্চয় গমেই পায় যে মাষ্টাৰ ডিগ্ৰী কৰিবলৈ হ'লে এখন বিশেষ ছাবজেক্টত মাষ্টাৰ ডিগ্ৰী কৰিব লাগে অৰ্থাৎ মাষ্টাৰ ডিগ্ৰীত আপুনি মেজৰ পঢ়িবই লাগিব মাষ্টাৰ ডিগ্ৰীত কোনো পাছ কোৰ্চ বুলি কোনো কথা নাই কিন্তু বি এ বি এছ চি বি কমত পাছ কোৰ্চ থাকে বহুতে মেজৰ লৈও পাছ কৰে বি এ বি এছ চি বি কম নাইবা বহুতে জেনেৰেল ক'ৰ্চ বা পাছ কোৰ্চ লৈয়ো বি এ বি এছ চি বি কম কৰে কিন্তু মাষ্টাৰ ডিগ্ৰীত গৈ মেজৰ লয় চ' মই ইয়াতে এটা উদাহৰণ দি আপোনালোকক বুজাই দিব চেষ্টা কৰিম ধৰিলোঁ আপুনি বি এছ চি কৰিছে বি এছ চি কৰাৰ সময়ত আপুনি পঢ়িছে মেথছ ফিজিক্স কেমেষ্ট্ৰী এই তিনিটা পঢ়িছে লগতে ইংৰাজী এটা ছাবজেক্ট পঢ়িছিলে চ' ছাইন্সৰ কেণ্ডিডেটসকলৰ কাৰণে এই মেথছ ফিজিক্স কেমেষ্ট্ৰী আপুনি পঢ়িছে কিন্তু আপোনাৰ এই তিনিটাৰ এটাটো মেজৰ নাছিল জাষ্ট আপুনি পাছ ক'ৰ্চ লৈ পাছ কৰিছে যাক আমি সাধাৰণতে ৰয়েল বি এছ চি বুলি কওঁ নাইবা বায়' যদি থাকে আপোনালোকৰ বায়' বি এছ চি বুলি কয় সেইবিলাক যিকোনো এটা কৰিছে আপোনাৰ কিন্তু মেজৰ নাছিল কিন্তু মাষ্টাৰ ডিগ্ৰী যেতিয়া ল'ব আপুনি যদিহে বি এছ চিত ফিজিক্স কেমেষ্ট্ৰী মেথছ পৰিছে তেতিয়াহ'লে আপুনি নিশ্চয় মাষ্টাৰ ডিগ্ৰীত হয় মেথছ লৈ মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে নাইবা ফিজিক্স লৈ মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে নাইবা কেমেষ্ট্ৰিলৈ মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে ত' এতিয়া কথা হ'ল যে এই দুই নম্বৰ পইণ্টটোত আপোনাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'বনে নাই ত' মূল কথা হ'ল যে আপুনি মাষ্টাৰ ডিগ্ৰী কেমেষ্ট্ৰিত কৰিছে আৰু যিহেতু আপুনি বি এছ চিতো কেমেষ্ট্ৰি ছাবজেক্ট এটা পঢ়িছিল ফিজিক্স মেথছ পৰিছে ঠিকে আছে কেমেষ্ট্ৰি পঢ়িছিল গতিকে এই বি এছ চিত আপুনি কেমেষ্ট্ৰি পঢ়িছিল সেইটোৰ কথা কৈছে যে ৰিড দ্য চেইম ছাবজেক্ট এজ ওৱান অফ দ্য ছজেক্ট অৰ্থাৎ দুটা ছাবজেক্টৰ বা তিনিটা যি কম্বিনেশ্যন লৈছিলে সেই দুটা তিনিটা কম্বিনেশ্যনৰ এটা ছাবজেক্ট সেই মাষ্টাৰ ডিগ্ৰী ছাবজেক্টৰ লগত মিলিব লাগিব চ' যিহেতু আপুনি বি এছ চিত ফিজিক্স কেমেষ্ট্ৰী মেথছ পৰিছে চ' বি এছ চিত থকা কেমেষ্ট্ৰিৰ কাৰণে আপোনাৰ এইটো আপুনি এপ্লাই কৰিব পাৰিব অৰ্থাৎ যিটো ছাবজেক্ট লৈ আপুনি মাষ্টাৰ ডিগ্ৰী কৰিছে সেই চাবজেক্টটো আপুনি ডিগ্ৰীটো পৰা হ'ব লাগিব গতিকে এনেকুৱা যদি কম্বিনেশ্যন হয় তেতিয়াহ'লে আপুনি যদি বি এ বি এছ চি বি কমত মেজৰ লোৱা নাছিল তথাপিও আপুনি পি জি টি টেটৰ কাৰণে ইলিজিবল কেণ্ডিডেট হয় নাইবা কেতিয়াবা এনেকুৱা হয় যে কিছুমান কেণ্ডিডেটে আপোনাৰ বি এছ চি পাছ কৰাৰ পিছত বা বি কম পাছ কৰাৰ পিছত দেখা যায় আৰ্টছৰ ছাবজেক্ট লৈ মাষ্টাৰ ডিগ্ৰী কৰে কেতিয়াবা এনেকুৱা হয় যে ফিজিক্স কেমেষ্ট্ৰী মেথছ পৰিছে বি এছ চিত কোনো মেজৰ নাছিল চ' বি এছ চি পাছ কৰিলে ফিজিক্স কেমেষ্ট্ৰী মেথছ ছাবজেক্ট পঢ়ি আকৌ দেখা যায় যে সিহঁতে মাষ্টাৰ ডিগ্ৰীত অপেন স্কুলত বা কোনোবা অনুষ্ঠানত এম এ এডমিশ্যন ল'লে আৰ্টছৰ কিবা ছাবজেক্টত মই ধৰি লৈছোঁ এম এ ইডুকেশ্যনত এডমিশ্যন লৈছে চ' যিহেতু আপুনি ইডুকেশ্যন ছাবজেক্টটো আপোনাৰ বি এছ চিত বা বি কমত পঢ়া নাছিল কিন্তু আপুনি ইডুকেশ্যন চাবজেক্ট লৈ আপুনি মাষ্টাৰ ডিগ্ৰী কৰিছে তেতিয়াহ'লে এনেকুৱা যদি হৈছে আপুনি এই পি জি টি টেটৰ কাৰণে বহিব নোৱাৰে যিহেতু আপুনি মাষ্টাৰ ডিগ্ৰীত ইডুকেশ্যন পঢ়িছে কিন্তু বি এ বি এছ চি চৰি বি এছ চি বা বি কমত আপুনি এডুকেশ্যনটো পঢ়া নাই তেতিয়াহ'লে এপ্লাই কৰিব নোৱাৰে আশা কৰোঁ আপোনালোকে বুজি পাইছে বা আৰ্টচৰ ক্ষেত্ৰত যদি হয় চ' ধৰি লৈছোঁ আপুনি বি এ পাছ কৰিছে ইকনমিক্স ছাবজেক্ট লৈ আপুনি বি এ পাছ কৰিছে ইকনমিক্স লগতে আপুনি হিষ্ট্ৰী পঢ়িছে আৰু লজিক পঢ়িছে লজিক এণ্ড ফিল'চফি চ' ইকনমিক্স মেজৰ আছিল হিষ্ট্ৰী আৰু আপোনাৰ লজিক এণ্ড ফিল'চফি আছিল আপোনাৰ পাছ ক'ৰ্চ আপুনি ইকনমিক্সৰ মেজৰৰ আপুনি বি এ পাছ কৰিলে কিন্তু আপুনি কি কৰিলে বি কমত গৈ এডুকেশ্যন ছাবজেক্ট চৰি এম কম এম এত গৈ আপুনি এডুকেশ্যন ছাবজেক্টটো পঢ়িলে যিহেতু এই এডুকেশ্যন চাবজেক্টটো আপুনি বি এড সময়ত পঢ়া নাছিল কাৰণ আপুনি বি এড ইকনমিক্স লজিক এণ্ড ফিল'চফি আৰু হিষ্ট্ৰি পঢ়িছে যিহেতু এডুকেশ্যন পঢ়া নাছিল গতিকে এম এ যদি এডুকেশ্যনত কৰিছে তেতিয়াহ'লেও আপুনি এইটো ক্ষেত্ৰত এপ্লাই কৰিব নোৱাৰে নাইবা আপোনাৰ যদি আপোনাৰ বি এড পাছ কৰ্চ আছিলে ধৰি লৈছোঁ যে এডুকেশ্যন তাৰপিছত হিষ্ট্ৰী আৰু পলিটিকেল ছাইন্স আপুনি বি এড পঢ়িছে কিন্তু এম এ কৰিছে আপুনি লজিক এণ্ড ফিল'চফি ছাবজেক্ট লৈ পেলাই তেতিয়াহ'লে আপুনি এইটো ক্ষেত্ৰত এপ্লাই কৰিব নোৱাৰে চ' এইখিনি কথা আছিল যে ইয়াতে কোৱা হৈছে যে ৰিড দ্য ছেইম চাবজেক্ট এজ ওৱান অফ দ্য ছাবজেক্ট অৰ্থাৎ আপুনি যিকেইটা ছাবজেক্ট বি এ নাইবা বি এছ চি নাইবা বি কমত পঢ়িছে সেইটো ছাবজেক্ট বা সেইকেইটাৰ ভিতৰত কোনোবা এটা ছাবজেক্ট লৈ যদি এম এ এম এছ চি এম কম কৰিছে তেতিয়াহ'লে আপুনি ইলিজিবল আৰু বি এ বি এছ চি বি কমত যিবিলাক চাবজেক্ট আপুনি পঢ়িছিল তাৰ বাহিৰে অন্য এটা ছাবজেক্ট লৈ পেলাই আপুনি মাষ্টাৰ ডিগ্ৰী কৰিছে আপুনি পি জি টি ডেটৰ কাৰণে নট এলিজিবল চ' এইখিনিয়ে এইটোত কথা আশা কৰোঁ আপোনালোকে ধুনীয়াকৈ বুজি পাইছে চ' মই এক্সপ্লেইন কৰোঁতে অকণমান দীঘলীয়া হ'ল কাৰণ মই ভালকৈ এক্সপ্লেইন কৰিব খুজিছিলোঁ সেইকাৰণে কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাইছে যদি ইয়াৰ পিছতো কিবা সুধিব লগা থাকে আপোনালোকে কমেণ্ট বক্সত ধুনীয়াকৈ জনাব পাৰে নাই বাৰু ডেছক্ৰিপশ্যন বক্সত মোৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছৰ মোৰ লিংকবিলাক দিয়া আছে তাতে গৈ পেলাই মোক ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াই নাইবা ফ'ল' পেলাই মেছেজ দিয়া মই আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম লগতে মোৰ টেলিগ্ৰাম চেনেল আৰু হোৱাটছআপ চেনেলৰ লিংকো ডেছক্ৰিপশ্যন বক্সতো দিয়া আছে তাতে গৈ আপোনালোকে জইন হ'ব পাৰে কাৰণ তাতে মই আপডেটছবিলাক সদায় দি থাকোঁ বা পি টি এফ ফাইলছবিলাক শ্বেয়াৰ কৰি থাকোঁ চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগতো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় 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 গতিকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আকৌ এবাৰ আপোনালোকক বহুত বহুত ধন্যবাদ জয় এখন জয় হিন্দ